নমস্কাৰ আম কম্পিটেটিভ একজাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম এ পি এছ চি প্ৰিলিমছৰ প্ৰি ভি এছ ইৰ কুৱেশ্যনৰ ওপৰত যদিও এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ একজামৰ যি পেটাৰ্ণ আছিলে আগত কেতিয়া সলনি হ'ল তথাপিও যিখিনি কুৱেশ্যন আছে সেইখিনি ইম্পৰ্টেণ্ট হয় এই চিৰিজটোত আমি প্ৰি ভি এছ চি ৰ কুৱেশ্যনখিনি ডিছকাছ কৰিম ইয়াতে ইণ্ডিয়ান পলিটি ইণ্ডিয়ান হিষ্ট্ৰী আছামিকে গোটেই টপিকখিনি সোমাই থাকিব যদি ছিৰিজটো একেলগে চাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যনতে প্লেষ্টৰ লিংকটো দি দিম তাত গৈ গোটেই ভিডিঅ'খিনি একেলগে চাব পাৰিব যদি ভিডিঅ'সমূহ ভাল পায় লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো তেতিয়ালৈকে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাই ল'ব এইখিনিতে এটা ইনফৰ্মেশ্যন দি যাওঁ এই ছিৰিজটোত আমি যিবিলাক কুৱেশ্যন ডিছকাছ কৰিম এই গোটেই কুৱেশ্যনখিনি এখন ই বুকৰ পৰা লোৱা হৈছে এই ই বুকখনত এ পি এছ চি প্ৰিভিয়াছ ইয়ৰ কুৱেশ্যনসমূহৰ লগতে চলিউচনছ আৰু এক্সপ্লেনেশ্যনো এড কৰা হৈছে যিহেতু সময় কম থকাৰ কাৰণে মই গোটেইখিনি কুৱেশ্যন এড কৰিব নোৱাৰিলোঁ যিখিনি কুৱেশ্যন মই পালোঁ বিভিন্ন উৎসৰ পৰা যিখিনি কুৱেশ্যন মই সংগ্ৰহ কৰিব পাৰিলোঁ সেইখিনি কুৱেশ্যনৰ এনচৰৰ সৈতে সেই এঞ্চাৰসমূহৰ ৰিলেটেড কিছুমান টপিকো এড কৰা হৈছে ই বুকখনৰ প্ৰায় গোটেইখিনি কুৱেশ্যনে আমি ভিডিঅ' আকাৰে ডিছকাছ কৰিম যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যনতে এই বুকখনৰ লিংকটো দিয়া আছে তাত গৈ ল'ব পাৰিব প্ৰথমতে আমি চাওঁ আহোঁ কি কি কণ্টেণ্টৰ ওপৰত আমি ডিছকাছ কৰিম আছাম জিকেৰ ওপৰত ডিছকাছ কৰিম য'ত জিঅ্ৰাফী আৰ্ট এণ্ড কালচাৰ ইকনমি হিষ্ট্ৰী পলিটি এইসমূহ সোমাই থাকিব তাৰ লগতে ইণ্ডিয়ান হিষ্ট্ৰী পলিটি ইণ্ডিয়ান জিয়োগ্ৰাফী ৱৰ্ল্ড জিঅগ্ৰাফী ইণ্ডিয়ান ইকনমি ছাইন্স এণ্ড টেকন'লজি এই গোটেই টপিকসমূহৰ ওপৰত আমি এই চিৰিজটো ডিছকাছ কৰিম এই গোটেইখিনি কুৱেশ্যন এ পি এছ চিৰ আগতে এক্সামত অহা কুৱেশ্যন চ' আহি থকা এ পি এছ চি এক্সামৰ কাৰণেও ইম্পৰ্টেণ্ট হ'ব মই অতি সৰু সৰুকৈ ভিডিঅ'খিনি দিম যাতে কণ্টিনিউ এনেধৰণৰ ভিডিঅ' আপোনালোকক দি থাকিব পাৰোঁ প্ৰথম কুৱেশ্যনটো চাওঁ দ্য টোটেল এৰিয়া অফ আছাম ইজ এইটো এ পি এছ চি ফিলিমছৰ টু থাউজেণ্ড নাইনত আহিছিলে কিছুমান কুৱেশ্যন ইজি হ'লেও গভমেণ্ট একজামত দিয়া দেখা যায় আমি সৰুৰে পৰা পঢ়ি আহিছোঁ যে অসমৰ মেডিকেলি কিমান ছেভেন এইট ফ'ৰ থ্ৰী এইট কিলোমিটাৰ স্কুৱাৰ বা স্কুৱাৰ কিলোমিটাৰ গতিকে যিখিনি অপশ্যন আছে তাৰ ভিতৰত বি টো কাৰেক্ট হ'ব ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট কিলোমিটাৰ স্কুৱাৰ অসমৰ যদি কিছুমান অন্য তথ্যৰ বিষয়ে চাওঁ তেতিয়াহ'লে বৰ্তমান গভৰ্ণৰ হৈ আছে জগদীশ মুখী চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা হৈছে এশ ছাব্বিছখন তাৰ উপৰিও ৰাজ্যসভাত অসমত সাতখন চিট আছে আৰু লোকসভাত আছে চৈধ্যখন এই বিষয়েও প্ৰশ্ন সোধে মনত ৰাখিব যদিও ইজি হয় গভমেণ্ট এক্সামত কিন্তু ইয়াৰ ওপৰত কুৱেশ্যন দেখা যায় আমাৰ অসমত এনেই হাই কোৰ্ট আছে সেইখন হৈছে গুৱাহাটী হাই কোৰ্ট তাৰ উপৰিও যদি আমি ট'টেল এৰিয়াৰ বিষয়ে চাওঁ এইটো কেতিয়াবা আপোনাক স্কুৱেৰ মাইলত সুধিব পাৰে থাৰ্টি থাউজেণ্ড টু হাণ্ড্ৰেড এইট্টি ফাইভ স্কুৱেৰ মাইলত থাকিব আৰু যদি কিলোমিটাৰ সোধে তেতিয়াহ'লে ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট কিলোমিটাৰ স্কুৱেৰ মাটিকেল হিচাপে যদি ভাৰতৰ অন্যসমূহৰ লগত তুলনা কৰোঁ তেতিয়াহ'লে অসমৰ ৰেংক হ'ব ষোল্ল এৰিয়া ৱাইজ অসমৰ ৰেংক কিমান হ'ব ষোল্ল আৰু যদি পপুলেশ্যন ৱাইজ চাওঁ তেতিয়াহ'লে ফিফটিন এইটোও মনত ৰাখিব এই গোটেই তথ্যখিনি দুহেজাৰ এঘাৰ চনৰ লোকপিয়াল অনুসৰি আৰু ডেন্সিটি কিমান সেইটোও সুধিব পাৰে থ্ৰী নাইনটি ছেভেন কিলোমিটাৰ স্কুৱেৰ অৰ্থাৎ এক বৰ্গ কিলোমিটাৰত কিমানজন লোক থাকে অসমত থ্ৰী নাইণ্টি ছেভেনজন জনসংখ্যাৰ ঘণত্ব কিমান সুধিব পাৰে থ্ৰী নাইণ্টি ছেভেন মনত ৰাখিব নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ পানীদিহিং বাৰ্ড চেঞ্চুৰী ইজ লকেটেড ইন হুইচ অফ দ্যা ফলিং ডিষ্ট্ৰিক্ট অফ আছাম পানীদিহিং বাৰ্ড চেঞ্চুৰি অসমৰ কোনখন জিলাত আছে এইটো দুহেজাৰ তেৰ চনৰ এ পি এছ চি ফিলিমছত আহিছে ইয়াৰ যিখিনি অপশ্যন আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব শিৱসাগৰ শিৱসাগৰত আছে পানীদিহিং বাৰ্ড চেঞ্চুৰী মনত ৰাখিব নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ হাউ মাছ পাৰ্চেণ্ট অফ দ্য ইণ্ডিয়ান লেণ্ডমাৰ্ক ইজ কভাৰ্ড বাই দ্য ষ্টেট অফ আছাম ভাৰতৰ মুঠ মাটিকালিৰ কিমান শতাংশ অসমীয়া আগুৰি আছে এইটো দুহেজাৰ তেৰ চনৰ এ পি এছ চি প্ৰিমিমছত অহা কুৱেশ্যন যিখিনি অপচন আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট মনত ৰাখিব টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট ভাৰতৰ মুঠ মাটিকালিৰ অসমে আগুৰি আছে অৰ্থাৎ ভাৰতৰ মুঠ মাটিকালি আমি হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি যদি ধৰোঁ তাৰে টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট ক'ত আছে অসমত আছে আৰু অলপ আগত আমি ডিছকাছ কৰি আহিলোঁ যে ৰাজ্যসমূহৰ মাটিকালি হিচাপে যদি আমি ৰেংক ৱাইজ ভাগ কৰোঁ তেতিয়াহ'লে অসম ষোল্ল নম্বৰত আছে এই বিষয়ে মনত ৰাখিব ইয়াৰ উপৰিও আমি যদি আৰু এটা তথ্য চাওঁ তেতিয়াহ'লে টু পইণ্ট ছিক্স পাৰ্চেণ্ট পপুলেশ্যন ট'টেল কাউণ্ট্ৰীৰ টু পইণ্ট ছিক্স পাৰ্চেণ্ট পপুলেশ্যন আমাৰ অসমত আছে আৰু টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট এৰিয়া আমাৰ অসমে আগুৰি আছে এপ্ৰক্সিমেটলি টু পইণ্ট ফ'ৰ বুলিও কেতিয়াবা দিব পাৰে নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ নৰ্থ কাছাৰ হিল ইজ নৌন ফৰ নৰ্থ কাছাৰ হিল বা উত্তৰ কাছাৰ পাৰ্বত্য জিলা বৰ্তমান ইয়াৰ নাম সলনি কৰি পেলাই ডিমা হাছাও জিলা হিচাপে ঘোষণা কৰা হ'ল এইটো দুহেজাৰ চৈধ্য চনৰ এ পি এছ চি ফিলিমছত অহা কুৱেশ্যন নৰ্থ কাছাৰ হিল কিহৰ কাৰণে বিখ্যাত আছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব লাইমষ্ট'ন বৰ্তমান নৰ্থ কাছাৰ হিল বা উত্তৰ কাছাৰ পাৰ্বত্য জিলা হৈ নাই ইয়াৰ নাম সলনি কৰি পেলাই ডিমা হাছাও জিলা কৰা হ'ল আৰু কিহৰ কাৰণে বিখ্যাত লাইমষ্টোন বা ছোন হিলৰ কাৰণে বিখ্যাত ইয়াৰ ওপৰত যদি আমি অকণমান চাওঁ তেতিয়াহ'লে অসমত তিনিখন অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল আছে তাৰ ভিতৰত ডিমা হাছাও এখন ডিমা হাছাও ডিষ্ট্ৰিক্ট হৈছে অসমৰ তিনিখন অট'নমাছ ডিষ্ট্ৰিক্টৰ ভিতৰত এখন মনে ৰাখিব আমি এই বিষয়ে ডিচকাছ কৰিম ডিমা হাছাওৰ হাফলং যিখন টাউন আছে সেইখনক ছুইজাৰলেণ্ড অফ ইষ্ট বুলি জনা যায় এই বিষয়ে প্ৰশ্ন সুধিব পাৰে ছুইজাৰলেণ্ড অৱ ইষ্ট মনে ৰাখিব কাক কোৱা হয় হাফলঙক মই অলপ আগত কৈছিলোঁ যে অসমত তিনিখন অট'নমাছ কাউন্সিল আছে সেইকেইখন হৈছে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল যাক বি টি চি বুলি কোৱা হয় শ্বৰ্টত বি টি চি বুলি কোৱা হয় নেক্সট আহিলে ডিমা হাছাও অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল আৰু তিনি নম্বৰখন হৈছে কাৰ্বি আংলং অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল ইয়াৰ ওপৰত কেতিয়াবা কুৱেশ্যন আহিব পাৰে মনত ৰাখিব যে অসমত তিনিখন অট'নমাছ কাউন্সিল আছে সেইকেইখন হৈছে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল যাক বি টি চি বুলি কোৱা হয় শ্বৰ্টত ডিমা হাছাও অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল আৰু হৈছে কাৰ্বি আংলং অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ ইন আছাম ৰেড চইল ইজ দ্য মেইন ফিচাৰ অফ ৰেড চইল বা ৰঙা মাটি অসমৰ কোনখন ঠাইৰ এটা বৈশিষ্ট্য যিখিনি অপশ্যন আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব নৰ্থ কাছাৰ হিল এৰিয়া নৰ্থ কাছাৰ হিল আগতে ডিষ্ট্ৰিক্ট আছিলে বৰ্তমান ডিমা হাছাও ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হ'ল আৰু ৰঙামাটি এই অঞ্চলৰ এটা বৈশিষ্ট্য এই বিষয়ে মনত ৰাখিব নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ বাক্সা ডিষ্ট্ৰিক্ট অফ আছাম ৱাজ ক্ৰিয়েটেড ফ্ৰম দ্য পাৰ্টছ অফ হুইটছ অফ দ্য ফলিং ডিষ্ট্ৰিক্টছ কোনকেইখন ডিষ্ট্ৰিক্টৰ পৰা বা কোনকেইখন জিলাৰ পৰা বাক্সা জিলাক অন্য এখন জিলা হিচাপে ঘোষণা কৰা হৈছে যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব বৰপেটা নলবাৰী এণ্ড কামৰূপ কিছু কিছু অংশ দৰং জিলাতো পৰে বৰপেটা নলবাৰী আৰু কামৰূপ এইকেইখন জিলাৰ পৰা বাক্সা জিলাখন বেলেগ এখন ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছিল মনে ৰাখিব এইবাৰ তামুলপুৰৰ ওপৰত কুৱেশ্যন আহিব পাৰে যদি সুবিধা হয় তামুলপুৰ ডিষ্ট্ৰিক্ট যেতিয়া অফিচিয়েলি ডিক্লেয়াৰ হ'ব তেতিয়া মই বেলেগ এটা ভিডিঅ' আপোনালোকক দিম নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ আছাম ষ্টেট এনজয়ছ এইটো দুহেজাৰ ন চনৰ এ পি এছ চি ফিলিমছত অহা কুৱেশ্যন যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব ট্ৰপিকেল ক্লাইমেট অৰ্থাৎ ক্ৰান্তীয় জলবায়ু কেতিয়াবা ইয়াত মনচুনটো লগাই থোৱা থাকিব পাৰে ট্ৰপিকেল মনচুন ক্লাইমেট বুলিও থাকিব পাৰে অৰ্থাৎ ক্ৰান্তীয় মৌচুমী জলবায়ু অসমৰ লগতে নৰ্থ ইষ্টৰ আন আন ৰাজ্যসমূহতো বহু পৰিমাণে বৰষুণ হোৱা দেখা যায় সেইকাৰণে ইয়াৰ জলবায়ুসমূহ সাধাৰণতে ক্ৰান্তীয় মৌচুমী জলবায়ু গতিকে এই প্ৰশ্নটোৰ এন্সাৰটো হ'ব অপশ্যন এ ট্ৰপিকেল ক্লাইমেট নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ দ্য নেশ্যনেল পাৰ্ক অফ আছাম হুৱেৰ দ্য ৰেয়াৰ হোৱাইট উইংগ ডাক বা দেওহাঁহ ইজ ফাউণ্ড দেওহাঁহ বা হোৱাইট উইংগ ডাক ক'ত পোৱা যায় বা কোনখন ৰাষ্ট্ৰীয় উদ্যানত দেওহাঁহ পোৱা যায় এইটো টু থাউজেণ্ড নাইনৰ এ পি চি প্ৰিলিমছত অহা কুৱেশ্যন দেওহাঁহ ক'ত পোৱা যায় বা কোনখন ৰাষ্ট্ৰীয় উদ্যানৰ দেওহাঁহ পোৱা যায় যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কেৰেক্ট হ'ব নামেৰী নামেৰী নেশ্যনেল পাৰ্কৰ দেওহাঁ বা হোৱাইট উইং ডাক পোৱা যায় ইয়াৰ উপৰি যদি আমি অকণমান চাওঁ তেতিয়াহ'লে হোৱাইট উইং ডাক বা হোৱাইট উইং উট ডাক বুলিও কোৱা হয় আমি যদি লোকেল ভাষাত কওঁ তেতিয়াহ'লে দেওহাঁ আৰু এই দেওহাঁহ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় নামেৰী নেশ্যনেল পাৰ্কত পোৱা যায় নামেৰি নেশ্যনেল পাৰ্ক কোনখন জিলাত আছে শোণিতপুৰ জিলাত এই বিষয়ে কেতিয়াবা প্ৰশ্ন সুধিব পাৰে মনত ৰাখি থ'ব নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ অফ দ্য টুটেল জিঅ্ৰাফিকেল এৰিয়া অফ আছাম দ্য টুটেল এৰিয়া আণ্ডাৰ ফৰেষ্ট ইজ এইটো এ পি চি টু থাউজেণ্ড নাইনৰ প্ৰলিমছ এক্সামত অহা কুৱেশ্যন যিখিনি অপচন আছে তাৰ ভিতৰত এই অপচনটো কাৰেক্ট হ'ব থাৰ্টি থ্ৰী পাৰ্চেণ্ট অসমৰ মুঠ জিঅ্ৰাফিকেল এৰিয়াৰ থাৰ্টি থ্ৰী পাৰ্চেণ্ট হৈছে ফৰেষ্ট অৰ্থাৎ থাৰ্টি থ্ৰী পাৰ্চেণ্ট এৰিয়া বনাঞ্চলে আগুৰি আছে ইয়াত একচুৱেলি একজেক্ট ফিগাৰটো দিয়া হোৱা নাই যিহেতু থাৰ্টি থ্ৰি আশে পাশে আছে আমি যদি এপ্ৰক্সিমেটলি চাওঁ তেতিয়াহ'লে থাৰ্টি ফ'ৰ পইণ্ট টু ওৱান পাৰ্চেণ্ট সেইটো কাৰেক্ট হ'ব যিহেতু থাৰ্টি ফ'ৰৰ আশে পাশে কোনো ধৰণৰ অপশ্যন নাই তেতিয়াহ'লে থাৰ্টি থ্ৰী পাৰ্চেণ্টোৱেই কাৰেক্ট হ'ব এইটো দুহেজাৰ ন চনৰ এ পি এছ চি ফিলিমছত হোৱা কুৱেশ্যন কিন্তু বৰ্তমান চেঞ্জ কৰি দিব পাৰে গতিকে আপডেটেড যিটো ডাটা আছে সেইটো মনত ৰখাটো ভাল ট'টেল যদি আমি এৰিয়াৰ বিষয়ে চাওঁ তেতিয়াহ'লে ছেভেন এইট ফ'ৰ থ্ৰী এইট স্কুৱাৰ কিলোমিটাৰ আছিলে অসমৰ মুঠ মাটিকালি তাৰে ভিতৰত টুৱেণ্টি ছিক্স থাউজেণ্ড এইট হাণ্ড্ৰেড থাৰ্টি টু স্কুৱাৰ কিলোমিটাৰ বনাঞ্চলে আগুৰি আছে আৰু যদি পাৰ্চেণ্টেজৰ ওপৰত সোধে তেতিয়াহ'লে যদি অপশ্যনত থাৰ্টি থ্ৰীৰ আশে পাশে বা থাৰ্টি ফ'ৰৰ আশে পাশে নাথাকে ধৰি লওক ইয়াত টুৱেণ্টি টু আছে টুৱেণ্টি এইট আছে নাইণ্টিন আছে গতিকে এইখিনি হ'ব নোৱাৰে থাৰ্টি থ্ৰীটো আছে যিহেতু থাৰ্টি থ্ৰীটোৱেই হ'ব আৰু একজেক্ট ফিগাৰটো যদি চাই তেতিয়াহ'লে টুৱেণ্টি ছিক্স থাউজেণ্ড এইট হাণ্ড্ৰেড থাৰ্টি টু স্কুৱাৰ কিলোমিটাৰ আছে যদি পাৰ্চেণ্টেজৰ হিচাপত চাওঁ তেতিয়াহ'লে এপ্ৰক্সিমেটলি থাৰ্টি ফ'ৰ পইণ্ট টু ওৱান পাৰ্চেণ্ট আমাৰ অসমৰ মাটিকালি বনাঞ্চলে আগুৰি আছে নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ ইন হুইচ ইয়েৰ কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী ৱাজলেভেটেড টু এ নেশ্যনেল পাৰ্ক এইটো টু থাউজেণ্ড থাৰ্টিনৰ এ পি এছ চি ফিল্মছত অহা কুৱেশ্যন কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰীক কেতিয়া নেশ্যনেল পাৰ্ক বা ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিয়া হৈছিল যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব নাইণ্টিন চেভেণ্টি ফ'ৰত মনত ৰাখিব যিকোনো গভমেণ্ট একজামৰ কাৰণে ইম্পৰ্টেণ্ট নহয় কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰিক কেতিয়া নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা হৈছিল বা আপগ্ৰেড কৰা হৈছিল নাইণ্টিন চেভেণ্টি ফ'ৰত ঠিক আছে ইয়াৰ ওপৰত যদি আমি অকণমান চাওঁ তেতিয়াহ'লে কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপেও ইউনেসক' ডিক্লেয়াৰ কৰিছিলে নাইণ্টিন এইট্টি ফাইভত তাৰ লগতে মানাছ নেশ্যনেল পাৰ্ককো নাইণ্টিন এইট্টি ফাইভতেই ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ইউনেস্ক' ডিক্লেয়াৰ কৰিছিলে একেটা বছৰতে কাজিৰঙা নেশ্যনেল পাৰ্ককো ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ইউনিস্কৈ ডিক্লেয়াৰ কৰিছিলে কিমান চনৰ নাইণ্টিন এইট্টি ফাইভত ঠিক আছে আৰু কাজিৰঙাক নেশ্যনেল পাৰ্ক হিচাপে কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে নাইণ্টিন ছেভেণ্টি ফ'ৰত ডেটটো ইমান ইম্পৰ্টেণ্ট নহয় যদিও ছনটো বহুত ইম্পৰ্টেণ্ট হয় ইলেভেন ফেব্ৰুৱাৰী নাইণ্টিন চেভেণ্টি ফ'ৰত কাজিৰঙাক নেশ্যনেল পাৰ্ক হিচাপে আপগ্ৰেড কৰা হৈছিল ঠিক আছে অসমত মুঠ ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত যদি চাওঁ তেতিয়াহ'লে বৰ্তমান সাতখন ৰাষ্ট্ৰীয় উদ্যান অসমত আছে দুহেজাৰ একৈছ চনলৈকে পিছত এইটো চেঞ্জো হ'ব পাৰে ডাটা প্ৰথমখন হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক ছেকেণ্ডখন হৈছে মানাছ নেশ্যনেল পাৰ্ক থাৰ্ডখন হৈছে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক ফ'ৰ্থখন হৈছে ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক ফিফখন হৈছে নামেৰি নেশ্যনেল পাৰ্ক ছিক্সখন হৈছে ৰায়মনা নেশ্যনেল পাৰ্ক আৰু সাত নম্বৰখন হৈছে দিহিং পাটকাই নেশ্যনেল পাৰ্ক দুহেজাৰ একৈছ চনত ৰায়মনাক আৰু দিহিং পাটকাইক নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিল আমি ট'টেল যদি চাওঁ ট'টেল সাতখন বৰ্তমান নেশ্যনেল পাৰ্ক অসমত আছে ঠিক আছে আমি আজি এ পি এছ চি পি ভি এছ চি ৰ কেইটামান কুৱেশ্যন ডিছকাছ কৰিলোঁ মই কম কমকৈ কুৱেশ্যনসমূহ ডিছকাছ কৰিছোঁ যাতে মই সঘনাই আপোনালোকক ভিডিঅ'সমূহ দিব পাৰোঁ যদি গোটেই ছিৰিজটো একেলগে চাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টোৰ স্ক্ৰীণতে ওলাই থাকিব তাত গৈ গোটেই ভিডিঅ'খিনি একেলগে চাব পাৰিব বা ভিডিঅ'টো ডেছক্ৰিপশ্যনতো প্লেলিষ্টৰ লিংক দিয়া আছে তাত গৈ ভিডিঅ'খিনি একেলগে চাব পাৰিব যদি ভিডিঅ'সমূহ ভাল পায় লগৰ বন্ধু বান্ধৱী ভাইটি ভণ্টি যোনে একজামৰ কাৰণে প্ৰৱেশন কৰিছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই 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 ছছক্ৰাইব কৰি ল'ব এই ভিডিঅ'টো দি মানে মই পুনৰ লগ পাম ধন্যবাদ